একদম ওপৰৰ পৰা বৈ আছে এটা জলপ্ৰপাত আৰু জলপ্ৰপাতটো আহি পেলাই ইয়াত হৈছে সেই এটা ঝৰ্ণা আৰু ঝৰ্ণা হৈ পেলাই একদম যিখন নদী আছে সেই নদীত গৈ পেলাই পানীখিনি পৰিছেগৈ যদি খোজকাঢ়ি গৈ থাকোঁ আচলতে বহুতে ভাগৰ লাগে যেহেতু কেৱল শিলৰ ওপৰেদি যাবলগীয়া হয় গতিকে খুব ভাগৰ লাগে মানে তথাপিতো অকণ উঠিছোঁ উঠিবলৈ মন যোৱা কথাই বাৰু তাত খুব মানে ধুনীয়া ঝৰ্ণা আপোনালোকেও দেখাইছোঁ যে হাইলঙৰ পৰা গৈলিয়াঙলৈ যোৱা যিটো 20 কিলোমিটাৰ পথ সেই একা 20 কিলোমিটাৰ পথত আপুনি যদি যায় তেতিয়াহ'লে আপুনি এই ধুনীয়া ঝৰ্ণাটো পাব আৰু ঝৰ্ণাটো আপোনালোকে দেখিছে একদম ওপৰৰ পৰা দেখিছেনে এইটো জলপ্ৰপাত হৈ ওপৰৰ পৰা পানী বৈ আহিছে আৰু বাবা গৈ তাত পালেগৈ তেওঁ এতিয়ালৈকে দেখা নাই মানুহটো ঘূৰিও অহা নাই তাকে বহুত দূৰ দেখিবলৈহে ইমানখিনি কিন্তু যথেষ্ট দূৰ হয় গতিকে মই আগ নাবাঢ়োঁ আৰু ঝৰ্ণাটোৰ লগে লগে তললৈ গৈ থাকোঁ খুবেই সুন্দৰ জলপ্ৰপাত বুলিয়ে ক'ব লাগিব যিটো আমাৰ মানে নাই আচলতে অন্যান্য বহুত জেগাত অসমৰ বহুত জেগাত জলপ্ৰপাত আছে নথকা নহয় কাৰ্বি আংলং এইবিলাক আপোনালোকে বহুত দেখিব কিন্তু মই যেতিয়া অৰুণাচল আহিলোঁ কাষতে এইটো গৈ থকা দেখিলোঁ গতিকে চাই নাযাওঁ কিয় এইটো হ'ল মোৰ হেঁপাহ গতিকে আৰু একদম ভাগৰি গৈছোঁ কেঁচাই গৈছোঁ আৰু খাই গৈছোঁ চব কুলো ইমান ধুনীয়াকৈ পানী বৈ আছে ওপৰৰ ফালে পাহাৰ কেৱল পাহাৰ আৰু এই পাহাৰৰ কাষৰ যিখন নদী সেই নদীখনত আচলতে পানীখিনি পৰিছেগৈ যিটো আপোনালোকে দেখাবলৈ পাইছে যিটো ঝৰ্ণা তাৰ কাষৰ পানীখিনি তাত পৰিছেগৈ এটা কিমান ধুনীয়া পৰিৱেশ মনোমোহা লোকেশ্যন আপোনালোকক দেখুৱাই আছোঁ দেখি ভাল পাব যিহেতু হাইলঙৰ পৰা 20 কিলোমিটাৰ পথ অতিক্ৰম কৰি গৈলিয়াং নামৰ যিটো চাৰ্কুল পইণ্ট সেই চাৰ্কুল পইণ্টলৈ যোৱা পথতে আচলতে এই ঝৰ্ণাটো পায় আৰু আপোনালোকে দেখিব সেই যিটো জলপ্ৰপাত সেই জলপ্ৰপাতটো আপোনালোকে পাব